মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে মই মোৰ চেনেল আছামিজ বিদ্যাপীঠলৈ স্বাগতম জনাইছোঁ। আজি মই নৱম শ্ৰেণীৰ গণিত বিষয়ৰ দ্বিতীয় অধ্যায় বহুপদ পাত্ৰৰ তিনিটামান অতিৰিক্ত প্ৰশ্ন তোমালোকক বুজাই দিছোঁ, তোমালোকে বুজিবলৈ চেষ্টা কৰিবা। 1 নম্বৰটো দিয়া আছে, যদি এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ' তেন্তে দেখুওৱা যে এ স্কুৱেৰ বি প্লাছ চি প্লাছ বি স্কুৱেৰ চি প্লাছ এ প্লাছ চি স্কুৱেৰ এ প্লাছ বি প্লাছ ফাইভ এ বি চি ইকুৱেল টু জিৰ' অৰ্থাৎ এ প্লাছ বি প্লাছ চি শূন্য হ'লে আমি এই ৰাশিটো সমান শূন্য বুলি প্ৰমাণ কৰিব লাগে। সমাধান আমি জানো যে আমি আমি জানো যে ইতিমধ্যে এইটো সূত্ৰ প্ৰমাণ কৰি দিছোঁ মই তোমালোকক, এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ' হ'লে এ কিউ প্লাছ বি কিউ প্লাছ চি কিউ সমান থ্ৰী এ বি চি, এইটো এটা সূত্ৰ হয়। এতিয়া এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ' ইট ইমপ্লাইজ, যিহেতু ইয়াতে বি প্লাছ চি আছে, প্ৰথম অংকটোত আমাক এ স্কুৱেৰ ইণ্টু বি প্লাছ চি প্ৰমাণ কৰিব দিছে, অৰ্থাৎ এ স্কুৱেৰ ইণ্টু বি প্লাছ চি প্লাছ বি স্কুৱেৰ ইণ্টু চি প্লাছ এ প্লাছ চি স্কুৱেৰ ইণ্টু এ প্লাছ বি প্লাছ থ্ৰাই জে বি চি ইকুৱেল টু জিৰ' সেইকাৰণে তোমালোকে বি প্লাছ চি চি প্লাছ এ আৰু এ প্লাছ বিৰ মানটো উলিয়াই ল'বা ইয়াৰ পৰা। গতিকে এ প্লাছ বি প্লাছ চি জিৰ' হ'লে আমি পাম বি প্লাছ চি ইকুৱেল টু মাইনাছ এ বা চি প্লাছ এ সমান মাইনাছ বি বা এ প্লাছ বি সমান মাইনাছ চি, আমি এই তিনিটা উলিয়াই ল'লোঁ। এতিয়া বাওঁপক্ষ সমান এ স্কুৱেৰ বি প্লাছ চি প্লাছ বি স্কুৱেৰ চি প্লাছ এ প্লাছ চি স্কুৱেৰ ইণ্টু এ প্লাছ বি প্লাছ থ্ৰী এ বি চি, এইটো আমাৰ বাওঁপক্ষ। মই ইয়াত কি কৰিম, এ স্কুৱেৰ বি প্লাছ চিৰ মানটো মই মাইনাছ এ পাইছোঁ, মাইনাছ এ প্লাছ বি স্কুৱেৰ মাইনাছ বি প্লাছ চি স্কুৱেৰ মাইনাছ চি প্লাছ থ্ৰাইজ এ বি চি সমান মাইনাছ এ কিউব মাইনাছ বি, এইটো তলত লিখিছোঁ অকণ, সমান মাইনাছ এ কিউব মাইনাছ বি কিউব মাইনাছ চি কিউব প্লাছ থ্ৰাইজ এ বি চি। এতিয়া চোৱা, মাইনাছ কমন লোৱা, এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব প্লাছ থ্ৰী এ বি চি। ইতিমধ্যে আমি পাইছোঁ যে এ প্লাছ বি প্লাছ চি জিৰ' হ'লে এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব আমাৰ কিমান হয়, থ্ৰী এ বি চি হয়। গতিকে মই ইয়াত কি লিখিব পাৰোঁ, মাইনাছ থ্ৰাইজ এ বি চি প্লাছ থ্ৰাইজ এ বি চি সমান জিৰ'। সমান সপক্ষ। গতিকে তোমালোকে চোৱা, বুজি পাইছা নাই? দুই নম্বৰটো আমাক দি আছে, যদি টুৱাইজ এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ' তেন্তে দেখুওৱা যে ফ'ৰ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ প্লাছ ফ'ৰ এ চি ইকুৱেল টু জিৰ'। আমি কি কৰিম,
दिया से ट्वाइज ए माइनस बी प्लस सी इक्वल टू जीरो তোমালোকে ইয়াৰ পৰা কি কৰিবা টুৱাইজ এ প্লাছ চি সমান বি এনেকে লিখিবা এতিয়া বাওঁপক্ষ সমান 4a square minus b square plus c square minus 4ac. তোমালোকে 4a square এইটো plus 4ac plus c square minus b square এনেকে arrange কৰি লিখা এতিয়া কি পাম 2a square plus 2 ইন্টু টুৱাইজ এ ইন্টু চি প্লাছ চি স্কুৱেৰ অৰ্থাৎ এইখিনি মই পূৰ্ণবৰ্গ হিচাপে প্ৰকাশ কৰিম মাইনাছ বি স্কুৱেৰ টুৱাইজ এ প্লাছ চি হোল স্কুৱেৰ মাইনাছ বি স্কুৱেৰ টুৱাইজ এ প্লাছ চিৰ মান আমি পাইছিলোঁ চোৱা বি বি স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সমান জিৰ' উপপক্ষ প্ৰমাণিত হৈ গ'ল চোৱা বুজি পাইছানে একেবাৰে সহজ অংক তোমালোকে দিয়া আছে টুৱাইজ এ মাইনাছ বি প্লাছ চি ইকুৱেল টু জিৰ' ইয়াৰ পৰা টুৱাইজ এ প্লাছ চি সমান বি উলিয়াই লৈছোঁ বাওঁপক্ষটো লিখিছোঁ লিখি এইখিনি মই পূৰ্ণবৰ্গ হিচাপে প্ৰকাশ কৰিছোঁ অৰ্থাৎ এ স্কুৱেৰ প্লাছ টুৱাইজ এ বি প্লাছ বি স্কুৱেৰ এইটো ফৰ্মুলা আমাৰ আছিলে এ প্লাছ বি হোল স্কুৱেৰ ইতিমধ্যে এ প্লাছ বিৰ মান আমি পাইছোঁৱেই টুৱাইজ এ প্লাছ চি মই উলিয়াই লৈছোঁ আগতে টুৱাইজ এ প্লাছ চি সমান বি গতিকে ইয়াত বি বহাই দিছোঁ বি স্কুৱেৰ মাইনাছ বি স্কুৱেৰ কি হ'ল কেনচেল গ'ল জিৰ' হৈ গ'ল অৰ্থাৎ উপপক্ষ প্ৰমাণিত হৈ গ'ল তিনি নম্বৰটো আমাক প্ৰমাণ কৰিব দিছে যদি এ প্লাছ বি প্লাছ চি গ'লো জিৰ' তেন্তে দেখুওৱা যে বি প্লাছ এ হোল স্কুৱেৰ বাই বি চি প্লাছ চি প্লাছ এ হোল স্কুৱেৰ বাই চি এ প্লাছ বি হোল স্কুৱেৰ বাই এ বি ইকুৱেল টু থ্ৰী আমি এতিয়া এইটো কেনেকৈ কৰিম দিয়া আছে এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ' ইট ইমপ্লাইজ বি প্লাছ চি ইকুৱেল টু মাইনাছ এ বা আগৰ নিচিনা চি প্লাছ এ ইকুৱেল টু মাইনাছ বি বা এ প্লাছ বি ইকুৱেল টু মাইনাছ চি এতিয়া বাওঁপক্ষ সমান বি প্লাছ চি হোল স্কুৱেৰ হৰণ বি চি চি প্লাছ এ হোল স্কুৱেৰ হৰণ চি এ এ প্লাছ বি হোল স্কুৱেৰ হৰণ এ বি কি কৰিবা তোমালোকে এতিয়া এতিয়া মানবোৰ বহাই দিয়া বি প্লাছ চি সমান মাইনাছ এ স্কুৱেৰ তলত বি চি চি প্লাছ এ আছে মাইনাছ বি চি এ মাইনাছ চি এ বি ইয়াৰ পিছত মই কি কৰিম এ স্কুৱেৰ হৰণ বি চি বি স্কুৱেৰ হৰণ চি এ চি স্কুৱেৰ হৰণ এ বি
এতিয়া আমি লসাগু ল'ম। লসাগু হ'ব এ বি সি, বি সি বি সি কেনচেল যাব, অৰ্থাৎ বি সিৰে এ বি সি হৰণ কৰিলে থাকিব এ, এ ইনটু এ স্কুৱেৰ এ কিউব, তেনেকৈ চি এ চি এ কেনচেল গ'ল, বি ইনটু বি স্কুৱেৰ বি কিউব, এ বি এ বি কেনচেল গ'ল, চি ইনটু চি স্কুৱেৰ চি কিউব। ইতিমধ্যে আমি পাইছোঁ যদি এ প্লাছ বি প্লাছ চি জিৰ' হয় এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব সমান থ্ৰী এ বি চি, এইটো সূত্ৰ আমি ইতিমধ্যে পাইছোঁ। গতিকে মই এতিয়া এ কিউব প্লাছ বি কিউব প্লাছ চি কিউবৰ ঠাইত কি বহাই দিম, থ্ৰাইজ এ বি চি হৰণ এ বি চি সমান থ্ৰী। উপক্ষ আমাক এইটোৱে দেখুৱাব দিছে। গতিকে ছাত্ৰ ছাত্ৰীসকল নিশ্চয় বুজি পাইছা, তোমালোকে অতি দৰকাৰী প্ৰশ্ন হয় এইকেইটা, তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা। আৰু যদি তোমালোকৰ বুজাত কিবা অসুবিধা হয় তোমালোকে মোক কমেণ্ট বক্সত কমেণ্ট দিবা। চাৰি নম্বৰটো দিয়া আছে যদি এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ মাইনাছ এ বি মাইনাছ বি চি মাইনাছ চি ইকুৱেল টু জিৰ' হয় তেন্তে দেখুওৱা যে এ ইকুৱেল টু বি ইকুৱেল টু চি। আমি এইটো কেনেকৈ কৰিম বাৰু, দিয়া আছে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ মাইনাছ এ বি মাইনাছ বি চি মাইনাছ চি এ ইকুৱেল টু জিৰ' উভয় পক্ষক দুয়োৰে পূৰণ কৰি দিয়া, টু এ স্কুৱেৰ টু বি স্কুৱেৰ টু চি স্কুৱেৰ মাইনাছ টুৱাইজ এ বি মাইনাছ টুৱাইজ বি চি মাইনাছ টুৱাইজ চি এ ইকুৱেল টু জিৰ' এতিয়া টু এ স্কুৱেৰ আছে, মই এ স্কুৱেৰ মাইনাছ টুৱাইজ এ বি প্লাছ বি স্কুৱেৰ প্লাছ বি স্কুৱেৰ মাইনাছ টুৱাইজ বি চি প্লাছ চি স্কুৱেৰ প্লাছ চি স্কুৱেৰ মাইনাছ টুৱাইজ চি এ প্লাছ এ স্কুৱেৰ, এনেকৈ মই গ্ৰুপিং কৰি সজাই ল'লোঁ। চোৱা এ স্কুৱেৰ আৰু এ স্কুৱেৰ টু এ স্কুৱেৰ হ'ব, বি স্কুৱেৰ আৰু বি স্কুৱেৰ টু বি স্কুৱেৰ হ'ব, চি স্কুৱেৰ আৰু চি স্কুৱেৰ টু চি স্কুৱেৰ হ'ব, টুৱাইজ এ বি এইটো মাইনাছ টুৱাইজ এ বি আছে, এইটো মাইনাছ টুৱাইজ বি চি এইটো মাইনাছ টুৱাইজ বি চি মাইনাছ টুৱাইজ চি এ মাইনাছ টুৱাইজ চি এ। এতিয়া আমি কি লিখিব পাৰোঁ, এইটোৰ ঠাইত লিখিব পাৰোঁ এ মাইনাছ বি হোল স্কুৱেৰ বি মাইনাছ চি হোল স্কুৱেৰ চি মাইনাছ এ হোল স্কুৱেৰ ইকুৱেল টু জিৰ'। এতিয়া আমি জানো যে যিকোনো এটা সংখ্যাৰ পূৰ্ণবৰ্গৰ ফলটো কেতিয়াও শূন্য হ'ব নোৱাৰে, অৰ্থাৎ এ মাইনাছ বি বি মাইনাছ চি চি মাইনাছ এ তিনিটা যদি বাস্তৱ সংখ্যা হয় সিহঁতৰ গোটেই লিখি দিবা, কিন্তু যিকোনো তিনিটা বাস্তৱ সংখ্যাৰ বৰ্গৰ যোগফল শূন্য হ'ব নোৱাৰে, যেতিয়ালৈকে প্ৰতিটো সংখ্যাৰ মান শূন্য নহয়, অৰ্থাৎ এই তিনিটা সংখ্যাৰ
বৰ্গৰ যোগফল শূন্য পাবলৈ হ'লে ইহঁতৰ প্ৰত্যেকটোৰ মান শূন্য হ'ব লাগিব, কিন্তু এইটো সম্ভৱ নহয়। গতিকে এ মাইনাছ বি হোল স্কোৱাৰ ইকুৱেল টু জিৰ', ইট ইমপ্লাইজ এ মাইনাছ বি ইকুৱেল টু জিৰ' ইমপ্লাইজ এ ইকুৱেল টু বি। তেনেদৰে বি মাইনাছ চি হোল স্কোৱাৰ ইকুৱেল টু জিৰ', বি মাইনাছ চি ইকুৱেল টু জিৰ', বি সমান চি, বা চি মাইনাছ এ হোল স্কোৱাৰ ইকুৱেল টু জিৰ', চি মাইনাছ এ ইকুৱেল টু জিৰ', চি ইকুৱেল টু এ। এতিয়া চোৱা এই তিনিটাৰ পৰা আমি কি পালোঁ, এতিয়াকে এ সমান বি সমান চি, এইটোৱে আমাৰ প্ৰমাণ কৰিবলগীয়া বিষয়। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছা তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগতে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা। পুনৰ ধন্যবাদেৰে মই আজিলৈ ইয়াতে সামৰিলোঁ। ইয়াৰ পিছত আমি আৰু কিছুমান অতিৰিক্ত প্ৰশ্ন আলোচনা কৰিম।